আজি বছৰটোৰ শেষৰটো দেওবাৰ। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ৰাইজে লৈছে বনভোজৰ আনন্দ। নাচি বাগি খেল ধেমালিৰ মাজেৰে সকলোৱে খালে হেঁপাহৰে সাজ। এই দৃশ্য ভাৰত ভূটান সীমান্তৰ বগা মাটিৰ প্ৰকৃতিৰ নৈসৰ্গিক শোভাৰ মাজত বনভোজকাৰী দলৰ আনন্দ উল্লাস। বনভোজস্থলীত গীতৰ তালে তালে নাচিছে যুৱক যুৱতীয়ে। কোনোৱে যদি নাৱত উঠি আনন্দ লৈছে, কোনোৱে আকৌ বিভিন্ন দুঃসাহসিক ক্ৰীড়াৰ মজা লৈছে বগামাটিৰ বনভোজস্থলীত। এইদৰেই বগামাটিৰ নৈসৰ্গিক পৰিৱেশত সকলোৱে একেলগে আনন্দ লৈ খাইছে বনভোজ। ভৈৰৱকুণ্ডৰ মনোৰম পিকনিক স্থলীটো বিৰাজ কৰিছে উখল মাখল পৰিৱেশ। বছৰটোৰ অন্তিম দেওবাৰে যান্ত্ৰিকতাৰ পৰা কিছু ফালৰি কাটি নৈসৰ্গিক প্ৰাকৃতিক পৰিৱেশত লগে ভাগে এসাঁজ খাবলৈ ওলাই আহিল বনভোজকাৰী দল। বনভোজস্থলীত সকলোৱে একেলগে আনন্দ উল্লাস কৰিলে নাচি বাগি। কোনো ব্যস্ত হৈ পৰিছে ৰন্ধন প্ৰকৰণত। নৱবৰ্ষৰ আগমনক লৈ সকলো যেন আনন্দত আত্মহাৰা। একে পৰিৱেশ ডিমৌৰ দিহিংমুখতো। দিহিংমুখৰ নৈসৰ্গিক পৰিৱেশত হাঁহে মাহে লগে ভাগে এসাঁজ খাবলৈ ওলাই আহিল সকলো। বিহু গাই নাচি বাগি প্ৰাকৃতিক পৰিৱেশৰ মাজত সকলোৱে ল'লে আনন্দ। মনোমোহা প্ৰাকৃতিক পৰিৱেশৰ মাজত সকলোৱে এসাঁজ খালে উদৰ পূৰাই। নগাঁও জিলাৰ চাপানালাৰ বনভোজস্থলীটো বনভোজকাৰী দলৰ ভিৰ। দৈনন্দিন জীৱনৰ ব্যস্ততাৰ পৰা কিছু আঁতৰি আহি চম্পাৱতী জলপ্ৰপাতৰ বনভোজস্থলীত আনন্দ লৈছে বনভোজকাৰী দলসমূহে। নিজৰ বন্ধুবৰ্গৰ লগতে পৰিয়াল আত্মীয় স্বজনৰ লগত হাঁহে মাহে খাইছে হেঁপাহৰ এসাঁজ। গীতৰ তালে তালে নাচি বাগি কৰিছে আনন্দ স্ফূৰ্তি। আনহাতে নতুন বছৰৰ প্ৰাক মুহূৰ্তত পাঠশালাৰ সমীপৰ কালদিয়া বনানী বনভোজস্থলী আৰু শিশু উদ্যানো বহৰি পৰিছে বনভোজকাৰী দলেৰে। দুবছৰৰ অন্তত কালদিয়া বনানী বনভোজস্থলীৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত সকলো আত্মহাৰা হৈ পৰিছে। নিজৰ পৰিয়াল আৰু আত্মীয়ৰ সৈতে নাচি বাগি লৈছে বনভোজৰ আনন্দ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।